ঘৰত 20 মিনিটত গেছতে সুস্বাদু পিজ্জা বনাওক হকিন্স পিজ্জা মেকাৰ এণ্ড কেক বেকাৰত পদক্ষেপ 1 পিজ্জা বেছ বনাওক উপাদানসমূহ আধা চাহ চামুচ শুকান ইষ্ট 4/3 চাহ চামুচ চেনি 5 টেবুল চামুচ কুহুমীয়া পানী 1 কাপ চালি পৰিশোধিত ময়দা 4/1 প্লাছ 8/1 চাহ চামুচ নিমখ 1.5 টেবুল চামুচ বনস্পতি তেল 3 টেবুল চামুচ কুহুমীয়া পানী লওক চেনি যোগ দিয়ক লৰাই মিহলি কৰক ইষ্ট যোগ কৰক ঢাকি দিয়ক আৰু গৰম ঠাইত 10 মিনিটৰ বাবে থৈ দিয়ক ইষ্ট এতিয়া ক্ৰিমি আৰু ফেনযুক্ত হ'ব লাগিব ময়দা যোগ দিয়ক মাছ দুখৰত গাঁত এটা কৰক তেল যোগ কৰক নিমখ যোগ দিয়ক ময়দাত ইষ্ট যোগ কৰক বাকি থকা পানী যোগ কৰি ভালদৰে মিহলি কৰক আটা কোমল নোহোৱালৈকে 5 মিনিট মথক আটাৰ ওপৰত অলপমান তেল লগাওক আৰু সেমেকা কাপোৰেৰে ঢাকি দিয়ক 1 ঘণ্টাৰ বাবে থৈ দিয়ক আটা ফুলি দুগুণ হৈ যাব আপুনি ইচ্ছা কৰিলে বজাৰৰ পৰাও পিজ্জা বেছ ক্ৰয় কৰিব পাৰে পদক্ষেপ 2 পিজ্জা চচ বনাওক উপাদানসমূহ 1.5 চাহ চামুচ বনস্পতি তেল খুন্দি লোৱা নহৰুৰ 3টা সৰু ফুটা 20 গ্ৰাম কটা পিঁয়াজ আধা কাপ কটা বিলাহী 4/1 প্লাছ 8/1 চাহ চামুচ নিমখ 8/1 চাহ চামুচ চেনি 8/1 চাহ চামুচ শুকান অৰিগেনো পাত 8/1 চাহ চামুচ শুকান তুলসীৰ পাত 8/1 চাহ চামুচ চিলি ফ্লেক্স 8/1 চাহ চামুচ জালুক 1.5 টেবুল চামুচ পানী মধ্যমীয়া জুইত 1 মিনিটৰ বাবে তেল গৰম কৰক নহৰু যোগ কৰক প্ৰায় 2 মিনিটৰ বাবে একেৰাহে লৰাই থাকি ভাজক পিঁয়াজ যোগ কৰক চচ নোহোৱালৈকে লৰাই ভাজক প্ৰায় 3 মিনিটৰ বাবে বিলাহী আৰু অন্য সকলো উপাদান যোগ কৰক মিহলি কৰক তাপ কমাই দিয়ক ঢাকি ৰাখক আৰু প্ৰায় 5 মিনিটৰ বাবে ৰান্ধক পাত্ৰটো গেছৰ পৰা নমাওক 10 মিনিট ঠাণ্ডা হ'বলৈ দিয়ক এতিয়া বিলাহী পিঁয়াজৰ মিশ্ৰণটো পিচি পেষ্ট বনাই লওক এই পেষ্টখিনি পেনলৈ স্থানান্তৰ কৰক চচ ডাঠ নোহোৱালৈকে মজলীয়া তাপত ৰান্ধক একেৰাহে লৰাই থাকক প্ৰায় 3 মিনিটৰ বাবে আপুনি ইচ্ছা কৰিলে বজাৰৰ পৰাও পিজ্জা চচ কিনিব পাৰে পদক্ষেপ 3 এতিয়া পিজ্জা বনাওক উপাদানসমূহ পিজ্জাৰ মুঠি লোৱা আটা পিজ্জা চচ 1 কাপ চীজ চিলি ফ্লেক্স 7টা সতেজ তুলসীৰ পাত টুকুৰা টুকুৰ কৰা শুকান অৰিগেনৰ পাত এটা ডাঙৰ বাৰ্ণাৰত উচ্চ তাপত প্ৰায় 5 মিনিটৰ বাবে পিজ্জা মেকাৰ প্ৰিহিট কৰক ইফালে পিজ্জা বেছ বনাওক আটাখিনি প্ৰায় 7 ইঞ্চি বেলি লওক আৰু পিজ্জা পেনত ৰাখি দিয়ক 9 ইঞ্চি ঘূৰণীয়া কৰিবলৈ পেনৰ কাষৰ ফালে থপথপাই দিয়ক ভালদৰে ৰান্ধিবৰ বাবে কাটা চামুচেৰে খুচি দিয়ক পিজ্জা চচখিনি সমানভাৱে বিয়পাই দিয়ক চীজখিনি পিজ্জা বেছৰ পৃষ্ঠৰ ওপৰত ছটিয়াই দিয়ক সতেজ তুলসীৰ পাত যোগ দিয়ক তাপ কম কৰক ঢাকনি উঠাওক সাৱধান হ'ব এয়া গৰম উঠাবৰ সময়ত গ্লাভছ পিন্ধক নহলে কাপোৰেৰে ধৰক পিজ্জা পেনক পিজ্জা মেকাৰত ৰাখক তাপ মধ্যমীয়া কৰক ঢাকি লৈ 15 মিনিটৰ বাবে ৰান্ধক তাপ কমাই দিয়ক পিজ্জা মেকাৰৰ কাভাৰ উঠাওক পিজ্জাৰ সৈতে পেনখন উলিয়াই আনক সাৱধান হ'ব ই গৰম স্পেচুলাৰ সহায়ত পিজ্জা তুলি লওক কাটি লৈ গৰমে গৰমে পৰিৱেশন কৰক মাত্ৰ 20 মিনিটত আপোনাৰ নিজৰ পাকঘৰত তৈয়াৰী সুস্বাদু পিজ্জা উপভোগ কৰক আৰু 40 মিনিটত তৈয়াৰী কেকৰ আনন্দ লওক হকিন্স পিজ্জা মেকাৰ আৰু কেক বেকাৰ